ইউটিউব চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজি মই এটা ৰেচিপি লৈ আহিছোঁ সেইটো হ'ল চেৱৈ ৰেচিপি আৰু কম সময়ৰ ভিতৰতে মই কেনেকৈ চেৱৈ ৰেচিপি বনাওঁ আপোনালোকক দেখাবলৈ বিচাৰিছোঁ আৰু আপোনালোকে আজি মোৰ ভিডিঅ'টো শেষলৈ চাব আহক আজি ইয়াৰ পৰা ষ্টাৰ্ট কৰোঁ মোৰ ভিডিঅ'টো এয়া মই এলমণ্ড বাদাম লৈছোঁ কাজু লৈছোঁ কিচমিচ লৈছোঁ 3টা ইলাইচি আৰু 2খন তেজপাত 1 কাপ চেনি আধা লিটাৰ গাখীৰ আৰু চেৱৈ চেৱৈখিনি মই ভালকৈ ভাঙি ল'ম দীঘল হৈ আছে কাৰণে সৰু সৰুকৈ ভাঙি ল'ম আৰু চেৱৈখিনি ভাঙি মই ভাজিম আপোনালোকে ঘিউটো ভাজিব পাৰে কিন্তু মই ঘিউ ইউজ নকৰোঁ সেইটো কাৰণে মই এনেকৈয়ে ভাজিম এয়া চাওক মই সৰু সৰুকৈ ভাঙি লৈছোঁ আৰু মই এলমণ্ড বাদাম কাজু কিচমিচখিনি তিয়াই ৰাখিছিলোঁ আপোনালোকে ঘিউত ভাজিব পাৰে কিন্তু মই ঘিউত নাভাজোঁ কাৰণে মই তিয়াই ৰাখিছিলোঁ আৰু এইখিনি মোৰ হৈ গ'ল ভাঙি আৰু এতিয়া মই এইখিনি ভাজিম ভালকৈ এয়া মই পাতিলোঁ কেৰাহী এয়া মই কেৰাহীটোত দি দিলোঁ চেৱৈখিনি আৰু ভালকৈ ভাজিম ৰঙা নোহোৱালৈকে আৰু মাজে মাজে লৰচৰ কৰি থাকিব নহ'লে জ্বলি যাব পাৰে আৰু এয়া মই গাখীৰখিনি উতল অহালৈ পাতি ৰাখিছোঁ এয়া মোৰ চেৱৈখিনি ভাজি হৈ গ'ল এতিয়া মই বাচন এটাত উলিয়াই ৰাখিম এয়া মোৰ গাখীৰখিনিও উতল আহিলে এয়া চাওক ভালকৈ গাখীৰখিনি উতল আহিলে আৰু এতিয়া মই গাখীৰখিনি লৰচৰ কৰি দিম ওপৰত চামনি বান্ধিছে সেইখিনি চামনিখিনি মই গাখীৰ লগত ধুনীয়াকৈ মিহলাই দিছোঁ আৰু ইয়াত এতিয়া মই চেৱৈখিনি দি দিম এয়া চাওক মই চেৱৈখিনি গাখীৰত দি দিছোঁ এতিয়া মই চেৱৈখিনি গাখীৰৰ লগত ধুনীয়াকৈ মিহলি কৰি দিম ধুনীয়াকৈ মিহলি কৰি দিছোঁ আৰু এতিয়া চাওক উতল আহিলে এতিয়া ইয়াত মই চেনি দিলোঁ এয়া চেনি দিছোঁ আপোনালোকে সোৱাদৰ অনুসৰি চেনি দিব পাৰে আৰু এয়া চেনিখিনি মই ধুনীয়াকৈ মিহলি কৰি দিছোঁ আৰু মাজে সময়ে লৰচৰ কৰি থাকিব নহ'লে লাগি ধৰিব পাৰে জ্বলি যাব পাৰে এয়া চাওক মাজে সময়ে মই লৰচৰ কৰি আছোঁ আৰু মই ইয়াত এতিয়া দিম তেজপাত কাজু এলমণ্ড বাদাম ইলাইচি 3টা আৰু কিচমিচ আৰু এতিয়া মই মিহলি কৰি দিম চেৱৈখিনিও এয়া চাওক ধুনীয়াকৈ মিহলি কৰি দিছোঁ আৰু উতল অহালৈকে মই লৰচৰ কৰি থাকিম লাহেকৈ আৰু এয়া চাওক উতল আহিলে আমাৰ ৰেচিপি ৰেডি হৈ গ'ল এয়া মোৰ ৰেচিপিটো আজি ৰেডি হৈ গ'ল আৰু খুবেই টেষ্টি খাবলৈ আৰু আপোনালোকে কম সময়ৰ ভিতৰতে চেৱৈ ৰেচিপি বনাই খাব পাৰে আৰু খাবলৈ খুব টেষ্টি হয় ইয়াত আৰু আপোনালোকে যদি আজি মোৰ ৰেচিপিটো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব আৰু যদিহে আপোনালোকে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব যেন আপোনালোকে মই দিয়া নতুন নতুন ভিডিঅ'বিলাক পাই থাকে আৰু মই আকৌ পুনৰবাৰ আহিম আপোনালোকৰ মাজলৈ নতুন ভিডিঅ' লৈ আজি মই ভিডিঅ'টো ইমানতে সামৰিছোঁ